নমস্কার, যোৱা 13 মাৰ্চ তাৰিখে নৰ্থ ইষ্ট ষ্টেট লেভেল ইলিজিবিলিটি টেষ্ট বা স্লেটৰ যিটো এক্সাম হৈ গ'ল তাৰ এনচাৰ কে স্লেট কৰ্তৃপক্ষই জাৰি কৰিছে। এনচাৰ কে ডাউনলোড কৰিবলৈ আপোনালোকে গুগলত SLET স্লেট NE বুলি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকে স্ক্ৰল ডাউন কৰিলে SLETNE.org বুলি যিটো ৱেবছাইট পাব তাত ক্লিক কৰি দিব। ৱেবছাইটটো খোল খোৱাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰিব যেতিয়ালৈকে আপোনালোকে নটিফিকেশ্যন বুলি লিখা নাপায়। নটিফিকেশ্যনৰ তলত আপোনালোকে যদি যায় তেতিয়া আপোনালোকে কণ্টিনিউ ৰিডিং বুলি দেখা পাব। এই কণ্টিনিউ ৰিডিঙত আপোনালোকে কি কৰিব, ক্লিক কৰি দিব। কণ্টিনিউ ৰিডিঙত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ডাউনলোড ডকুমেণ্ট বুলি এটা লিখা পাব। সেই ডাউনলোড ডকুমেণ্টত যদি আপোনালোকে ক্লিক কৰি দি তেতিয়াহ'লে আপোনালোকে এনচাৰ কেইখন ডাউনলোড কৰিব পাৰিব। আপোনালোকে চাব পাৰিছে যে এনচাৰ কেইটো ডাউনলোড হৈ গৈছে। মই ডাইৰেক্ট লিংকটো ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে চাই ল'ব পাৰিব। আৰু যদি আপোনালোকে ভাবে যে কোনো এনচাৰ আপোনাৰ মতে ইয়াত ঠিক হোৱা নাই, তেতিয়াহ'লে আপোনালোকে 12 এপ্ৰিলৰ মাজত আপোনালোকে ইমেইল পঠিয়াব পাৰে। আৰু কিন্তু 12 এপ্ৰিলৰ পিছত যদি আপোনালোকে ক্লেইম কৰে, কোনো ক্লেইম গ্ৰহণ কৰা নহ'ব। চ' ভিডিঅ'টো লাইক কৰি দিব এণ্ড ছাবস্ক্ৰাইব দিছ চেনেল ফৰ নিউ আপডেট এণ্ড ইনফৰ্মেশ্যন।